মুহূর্তে এই বিষয়টো গৈ গুৱাহাটী হাইকোর্ট পালেগে, গুৱাহাটী হাইকোর্টে যোৱাকালি এই বিষয়ে সত্ৰাধিকাৰৰ পক্ষে যি ৰায়দান দিলে তাৰে তাৰ হেৰি অৰ্ডাৰটো ইয়াত দিয়া হৈছে আৰু। আমাৰ ইয়াত এজনেই সত্ৰাধিকাৰ আছে, দিনজয় সত্ৰ মায়াময় সত্ৰাধিকাৰ, তেখেত হ'ল শ্ৰী শ্ৰী মুগুণানন্দ গোস্বামীদেৱ। তাৰ বাহিৰে ইয়াত কোনো সত্ৰাধিকাৰৰ অধিকাৰ নাই। কিছুমান ব্যক্তিয়ে নিজকে দিনজয় সত্ৰ সত্ৰাধিকাৰ পৰা বুলি কৈ বিভিন্ন ঠাইত আমাৰ মায়াময় ধৰ্ম অনুসৰি যিসকলে ভজন শৰণ দিয়াৰ ব্যৱস্থা কৰিছে সেইখিনি দিনজয় সত্ৰ সত্ৰাধিকাৰ হিচাপে নহয়, তেওঁলোকে নিজৰভাৱে ক'ৰবাত কিবা কৰিছে সেইটো আমাৰ কাম্য নহয়। দিনজয় মায়াময় সত্ৰ সত্ৰাধিকাৰ প্ৰভু ইয়াত আজি উপস্থিত হৈ আমাৰ মোকদ্দমা যিখন চলি আছিল সেই মোকদ্দমাত আমি মানমান্য মহামান্য আদালতে আমাৰ পক্ষত ৰায়দান কৰিছে। সেই ৰায়দানটোৰ ওপৰত আমি আপোনালোকৰ যোগেদি আমাৰ যিসকল ভক্ত প্ৰাণ ৰাইজ আছে তেওঁলোকক আমি ইয়াৰ আপোনালোকৰ যোগেদি জনাব বিচাৰোঁ যে যিসকল অপশক্তিয়ে আমাৰ সত্ৰখন বিশেষকৈ দিনজয় মায়াময় সত্ৰত যি কালিমা সানিব বিচাৰিছিলে সেইখিনি আমাক লোৱাৰ কোৰ্টৰ পৰা আদি কৰি চুপ্ৰিম হাইকোৰ্টলৈ উচ্চ ন্যায়ালয়ে আমাক ৰায়দান কৰিছে। সেই ৰায়দান যোৱা 13/5 আমি 2024 আমি ৰায়দান পাইছোঁ। আমাৰ ভক্তপ্ৰাণ ৰাইজক আমি এতিয়া এটা কথা আশ্বস্ত হ'বলৈ আমি ভাবিছোঁ যে আমি যিহেতু দুবছৰ সংগ্ৰামৰ পিছত আমাৰ ইয়াত এজনেই সত্ৰাধিকাৰ আছে, দিনজয় সত্ৰ মায়াময় সত্ৰাধিকাৰ, তেখেত হ'ল শ্ৰী শ্ৰী মুগুণানন্দ গোস্বামীদেৱ। তাৰ বাহিৰে ইয়াত কোনো সত্ৰাধিকাৰৰ অধিকাৰ নাই। কিছুমান ব্যক্তিয়ে নিজকে দিনজয় সত্ৰ সত্ৰাধিকাৰ পৰা বুলি কৈ বিভিন্ন ঠাইত আমাৰ মায়াময় ধৰ্ম অনুসৰি যিসকলে ভজন শৰণ দিয়াৰ ব্যৱস্থা কৰিছে সেইখিনি দিনজয় সত্ৰ সত্ৰাধিকাৰ হিচাপে নহয়, তেওঁলোকে নিজৰভাৱে ক'ৰবাত কিবা কৰিছে সেইটো আমাৰ কাম্য নহয়। তেওঁলোকে য'ত যি কৰিছে আমাৰ তাৰ বিষয়ে কোনো চিন্তা কৰিবলগীয়া কথা নাই। কিন্তু আমাৰ দিনজয় সত্ৰ সত্ৰাধিকাৰ হিচাপে আমাৰ এজনেই ব্যক্তি আছে, আমি পূৰ্বকৰণীয় যুগৰ পৰাই আমি তেখেতসকলক মানি আহিছোঁ, আমাৰ পূৰ্বপুৰুষসকলকো মানি আহিছোঁ। সেই সূত্ৰে আমি আপোনালোকৰ যোগেদি আমাৰ যিমান মায়াময় ধৰ্ম দিনজয় সত্ৰ অনুগত ভক্ত প্ৰাণ ৰাইজ আছে আপোনালোকৰ যোগেদি আমি আশ্বস্ত কৰিব বিচাৰিছোঁ যে আমি উচ্চতম ন্যায়ালয়ে মাননীয় উচ্চতম ন্যায়ালয়ে যিটো ৰায় দিছে সেই ৰায় আমি অটুট ৰাখি আমি সেই ৰায় সন্মান জনাই আমি দিনজয় সত্ৰ সত্ৰাধিকাৰ প্ৰভু এই স্থানতে তেখেতৰ যি আগৰ পূৰ্বপুৰুষৰ যি এটা অনুষ্ঠান আছে সেই অনুষ্ঠান থাকি সুকামৰূপে পৰৱৰ্তী সময়ত চলাই যাবৰ কাৰণে আমি অনুৰোধ জনালোঁ। শ্ৰী শ্ৰী মায়াময় দিনজয় সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুৰ বাসগৃহত আজি আমাৰ যি দুবছৰ কাৰ্যৰ যি অস্তিত্বত মানে কি হৈছে আমাৰ সমিতিৰ দিনজয় সত্ৰ সত্ৰ উন্নয়ন আৰু সংৰক্ষণ সমিতি আৰু নামঘৰ পৰিচালনা সমিতিৰ ওপৰত দুখনকৈ কেছ জাপি দিছিল। এই কেছখন দিয়া 2022 মাৰ্চ মাহতে দিয়া হৈছিল। ডিব্ৰুগড় যিখন কোৰ্টৰ আমাৰ ওপৰত যি কেছ জাপি দিছিল ডিব্ৰুগড় কোৰ্টৰ ফালৰ পৰা আমাক যেতিয়া আমি কেছখন জিকিলোঁ তাৰপিছত হাইকোৰ্ট কৰিলে হাইকোৰ্ট কৰা অনুযায়ী আজি হাইকোৰ্টৰ পৰা আমাৰ 13/5/2024 আমাক উচ্চ ন্যায়ালয়ে ৰায়দান কৰিলে দিনজয় সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু শ্ৰী শ্ৰী মুকুন্দানন্দ দেৱগোস্বামীদেৱৰ যি সত্ৰাধিকাৰ হিচাপে আসন গ্ৰহণ কৰি আছে তেখেতৰ ওপৰত যি কেছ জাপি দিছিল উন্নয়ন কমিটিৰ ওপৰত যি কেছ জাপি দিছিল আজি আমাৰ উচ্চ ন্যায়ালয়ে যি আমাৰ ৰায়দান কৰিলে আমি উচ্চ ন্যায়ালয়লৈ আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ দিনজয় সত্ৰত এটা কথা ক'ব বিচাৰিছোঁ, দিনজয় সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুৰ বাহিৰে ইয়াৰ ধৰ্মচাৰ্য হিচাপে ক'ত অধিষ্ঠিত হৈছিল দিনজয় সত্ৰত আমাৰ ধৰ্মচাৰ্য কোনো নাই। আৰু এই মিডিয়া সামাজিক মাধ্যমত বহু ক্ষেত্ৰত দেখা পোৱা যায় যে সামাজিক মাধ্যমৰ ক্ষেত্ৰত যে দিনজয় সত্ৰৰ ধৰ্মচাৰ্য হিচাপে ব্যৱহাৰ কৰি মিডিয়াসকলে যি সামাজিক মাধ্যমত প্ৰচাৰ কৰি আছে এই প্ৰচাৰ ক্ষেত্ৰত যাতে সামাজিক মাধ্যমৰ পৰা আমাৰ দিনজয় সত্ৰ ধৰ্মচাৰ্য হিচাপে যাতে নাম নিদি মিডিয়াসকলক আমি অনুৰোধ জনাইছোঁ দিনজয় সত্ৰ উন্নয়ন আৰু সংৰক্ষণ সমিতিৰ তৰফৰ পৰা। আৰু লগতে জনাইছোঁ যাতে আমাৰ এই দিনজয় সত্ৰ যি অতীতৰ ফালৰ পৰা
যে স্বর্গীয় যোগানন্দ দেবগোস্বামী দেবৰ ইচ্ছা হওয়ার পিছতে তেওঁ আগত মানে আমার যে চেন সিস্টেম হিসাবত গতানুগতিকভাবে যুবাধিকার এজন নিয়োগ করা হয়, হে যুবাধিকার পিছতে মানে সত্তাধিকার হয়, সত্তাধিকার ইচ্ছা হওয়ার পিছতে আমার রাইজে এহেজার উপর লোক লগ লাগি যি ধর্মীয় নীতি নিয়মে বৰ নামঘৰত অধিষ্ঠিত করে মুকুন্দ দেবগোস্বামীক গুরু হিসাবে আসন গ্রহণ করেছিল। তারপিছতে আমার যিজন ধর্মাচার্য, সেই ধর্মাচার্যয়ে যি ব্যবহার করিলে রাইজে যাতে ভুল নগৈ, যাতে দিনজয় সত্রর গরিমা নাহানি, যাতে আকৌ দিনজয় সত্রর যদরে আগর পুরোনা ইতিবৃত্ত ভক্তানন্দ দেবগোস্বামীরপরা যোগানন্দ দেবগোস্বামীলৈ যিসক প্রভুসক আমার ইচ্ছা হয়ে গেছে তেওঁলোকৰ যাতে শান্তি হয় আর যাতে ধর্মর প্রতি সকলে আগ্রহ প্রকাশ করে দিনজয় সত্রখন গরিমা বজায় রাখে, এই কই মোৰ চমু বক্তব্য মই সামৰিছোঁ।